Hello everyone, machine learning or নতুন সিরিজটো আৰম্ভ কৰা হৈছে। মেচিন লাৰ্নিঙৰ নতুন সিৰিজটো আমি খুব সিম্পলি কেনেকে মেচিন লাৰ্নিং ফাংচন কৰে সেইখিনি বস্তু শিকিম। যেহেতু এই সিৰিজটো মই শিকি থাকোঁতে বনাইছো, মই যি শিকিছো সেইখিনি মই জাস্ট ভিডিওগ্ৰাফি কৰি গৈ আছো। তাত কিছুমান ভুল থাকি যাব পাৰে, সো সেইখিনি বস্তু আমি চাই যাব লাগিব। মেচিন লাৰ্নিং ডেফিনেশ্যনটো শিকাৰ আগতে আমি এটা এক্সাম্পল লৈ ল'ব লাগিব একচুৱেলি, তেতিয়াহে বস্তুটো চিম্পল হ'ব। টেসলাৰ আমি সেল্ফ ড্ৰাইভ কাৰৰ কথা শুনিছো। টেসলাৰ কাৰবিলাক USA আহিছে আৰু এইবিলাক ইলেক্ট্ৰিক পাৱাৰ, আৰু এইবিলাকৰ এটা ফিচাৰ আছে অটো পাইলট। ফিচাৰ্সটো এইটোৱে সুবিধা যে ই সেল্ফ ড্ৰাইভ কাৰ টাইপে হয়। যদি আমি গাড়ীখন ড্ৰাইভ কৰি থাকো, এটা ইণ্টাৰভেল অফ 4 সেকেন্ড বা 5 সেকেন্ডৰ অনুসৰি আমি জাস্ট ষ্টিয়াৰিং আছে সেইডাল চুই থাকিলে হয়, বাকী গাড়ীখিনি কন্ট্ৰল এই নিজে কৰি থাকে। সো ইটস এ গুড এক্সাম্পল অফ মেচিন লাৰ্নিং। এইটো হ'ল মেচিন লাৰ্নিঙৰ এটা ভাল এক্সাম্পল। মেচিন লাৰ্নিঙত এতিয়া আমি যদি চাওঁ, এই গাড়ীখন এটা কম্পিউটাৰ প্ৰগ্ৰামে চলাই আছে, পাৱাৰফুল কম্পিউটাৰ প্ৰগ্ৰামে চলাই আছে। এই কম্পিউটাৰ প্ৰগ্ৰাম বা এলগৰিথমটো আমি বহুত সময় দি পিনি প্ৰেক্টিকেল ফিল্ডত গাড়ীখন এনেকৈ চলাই পিনি তাক ট্ৰেইন কৰা হৈছে। এই গোটেই এলগৰিথম, এই এলগৰিথমটোৱে ভেৰিয়াছ ডিফিকাল্ট চিটুৱেশ্যন, ইজি চিটুৱেশ্যন বা যিকোনো চিটুৱেশ্যনত এই গাড়ীখন শিকিছে। সাপোজ এইখিনিত ষ্টপ কৰিব শিকিছে, এইখিনিত টাৰ্ণিং কৰিব শিকিছে, এনেকুৱা যদি এখন গাড়ী আহে অভাৰটেক কৰিব শিকিছে। এই গোটেই বস্তুখিনি শিকি তাৰ এই এলগৰিথমটো পাৰফেক্ট কৰিছে। আৰু এই এলগৰিথম বা যিটো প্ৰগ্ৰেম এইটো পাৰফেক্ট কৰিছে আৰু এটা হাই লেভেল অফ একুৰেচিলৈ আনিছে। চ' সেই গোটেই প্ৰচেছটোকে আমি মেচিন লাৰ্নিং বুলি কওঁ। চ' মেচিন লাৰ্নিং ইজ এ পাৰ্ট অফ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ। মানে মেচিন লাৰ্নিং এটা আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰে পাৰ্ট হয়। ইট ডিলছ উইথ ডিজাইনিং অফ চিষ্টেম, thereby allowing them to learn and make predictions based on some experience which is data in case of machines. গতিকে মানে কি কৰে, এই এলগৰিথমৰ স্পেচিয়েল ফিচাৰটো হ'ল কি, এই যে গাড়ীখনৰ বা এই গোটেই মেচিন লাৰ্নিঙৰ এলগৰিথমৰ স্পেচিয়েল ফিচাৰ হ'ল কি, ইহঁতে শিকিব পাৰে, শিকি পেলাই ইয়াতে সেল্ফ কাৰেক্ট কৰি থাকে। সেল্ফ কাৰেক্ট কৰি প্ৰেডিকশ্যনবিলাক কৰি থাকে। মানে এইটো চিটুৱেশ্যনত এইটো হ'ব, এইটো চিটুৱেশ্যনত এইটো হ'ব, সেইখিনি কাৰেক্ট কৰি থাকে আৰু এটা মেক্সিমাম লেভেল অফ একুৰেচিলৈ লৈ গুচি যায়। মেক্সিমাম অফ লেভেল অফ একুৰেচি লৈ গ'লে এই এলগৰিথমটো পাৰফেক্ট হয় আৰু এইটো পাৰফেক্টলি ইউজ কৰিব পৰা যায়। ত' সেইটো এটা এক্সাম্পল আমাৰ সেল্ফ ড্ৰাইভ কাৰ টেসলা। দেন যিবিলাক উইণ্ডোজৰ ইউজ কৰোঁ কম্পিউটাৰ, তাত কৰ্টেনা বুলি এটা বস্তু আছে। কৰ্টেনা বুলি এটা আছে, যেনেকৈ এপলৰ চিৰি আছে, মোবাইল এছিষ্টেণ্ট টাইপৰ। তো এইবিলাকৰো মেচিন লাৰ্নিঙৰ ওপৰত বেছ কৰি বনোৱা হৈছে। তাৰপিছত মেচিন লাৰ্নিং বুলি ক'লে তিনিটা টাইপ আছে: ছুপাৰভাইজ মেচিন লাৰ্নিং, আনছুপাৰভাইজ মেচিন লাৰ্নিং, ৰেইনফৰ্চমেণ্ট মেচিন লাৰ্নিং। এইকেইটা আমি যেতিয়া ডিটেইলছত পঢ়িম আমি ডিছকাশ্যন কৰি যাম, আৰু লগে লগে ইয়াৰ লগত জড়িত যিবিলাক এলগৰিথমবিলাক আছে সেইবিলাক আমি ডিছকাছ কৰি যাম, আৰু তাৰ লগত প্ৰগ্ৰেমো কৰি যাম। মেইন বস্তুটো আমাৰ হ'ল প্ৰগ্ৰেমিংটো হ'ব, আৰু সেইখিনি আমি শিকি যাম।